এটিএমৰ পৰা ধন আপুনি উলিয়াইছে। কিন্তু আমি কম, দেখা মাজি এক ব্যতিক্রমী ঘটনা। ধন নহয়, এবাৰ টকাৰ পৰিৱৰ্তে এটিএমৰ পৰা ওলাল হালধীয়া কাগজ। ৰব, শুনি আচৰিত নহ'ব, এনে ঘটনাই সংঘটিত হৈছে এইখন অসমত। ঘটনাৰ স্থান শিৱসাগৰ জিলাৰ গৌৰীসাগৰ। গৌৰীসাগৰত থকা ভাৰতীয় ষ্টেট বেংকৰ নিলগৰ এইটো ইতিমধ্যে সংঘটিত হৈছে এনে এক আজব ঘটনা। এইজন ব্যক্তিয়ে এটিএমৰ পৰা উলিয়াইছিল ধন, কিন্তু ধনৰ বদলি ওলাল টকা বন্ধা হালধীয়া কাগজ। মই আমাৰ গ্ৰামীণ বিকাশ বেংকৰ চাৰিঙা শাখাত থকা মোৰ মানুহগৰাকী এটিএমটো হতুৱাই গৌৰীসাগৰ ষ্টেট বেংকৰ শাখাত থকা এটিএমৰ পৰা টকা উলিয়াইছিলোঁ। টকা উলিয়াওঁতে টকাৰ লগতে টকাৰ বদলি এখন হালধীয়া ৰিচিপ্ট আহে। প্ৰথমে গৌৰীসাগৰ শাখাৰ শাখা প্ৰবন্ধক, তাৰ পাছত শাখা প্ৰবন্ধকৰ পৰামৰ্শ অনুযায়ী শিৱসাগৰৰ মূল শাখাত অভিযোগ দাখিল কৰিলে যদিও 72 ঘণ্টা পৰ্যন্ত গ্ৰাহকে ঘূৰাই নাপালে নিজৰ ধন। মই এই বিষয়ে গৌৰীসাগৰ শাখাৰ শাখা পৰিচালকক অৱগত কৰোঁ, কিন্তু তেওঁ বিষয়টো শিৱসাগৰ মূল শাখালৈ ঠেলি দিয়ে, তাতো গৈ কথাটো অৱগত কৰোঁ, কিন্তু তেওঁলোকে কথাটো গুৰুত্ব নিদি দায়িত্ব সময়ে সেইখন মই আহি পেলাই চাৰিঙৰ গ্ৰামীণ বিকাশ বেংকৰ শাখাত কথাটো অৱগত কৰোঁ। তেওঁলোকে বৰ্তমান তেওঁলোকৰ যিটো পদ্ধতি সেই পদ্ধতিত তেওঁলোকে গ্ৰহণ কৰিছে, কিন্তু 72 ঘণ্টা অতিক্ৰম কৰাৰ পাছতো এতিয়ালৈকে টকাটো ঘূৰি অহা নাই। গতিকে মই এই বিষয়টো আপোনালোকৰ চেনেলৰ জৰিয়তে সমগ্ৰ অসমক অৱগত কৰিছোঁ, কিয়নো ভাৰতীয় ষ্টেট বেংক শাখাৰ দৰে এটা মানে গাম্ভীৰ্যপূৰ্ণ বেংকৰ যদি এনেকুৱা দায়িত্ব জ্ঞানী নহয় তেনেহ'লে এইবিলাক বেংকৰ কি হ'ব। গতিকে এই বিষয়টোক ওপৰত দৃষ্টিগোচৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনালোঁ। কিন্তু কাৰ গাফিলতিৰ বাবে এনে এক ঘটনা সংঘটিত হ'বলৈ পালে সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তন। গ্ৰাহকৰ প্ৰতি ন্যূনতম দায়বদ্ধ নহয় নেকি একাংশ SBI কৰ্মৰত বিষয়া? আমগুৰিৰ পৰা মানস প্ৰতিম বৰুৱাৰ ৰিপৰ্ট, ঈশান নিউজ।